নমস্কার, টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। 31 মাৰ্চ 2021 পৰ্যন্ত এতিয়া বৃদ্ধি কৰা হৈছে গাড়ীৰ নথি পত্ৰসমূহৰ নবীকৰণৰ শেষ সময়সীমা। কৰোণাকালীন পৰিস্থিতিৰ বাবে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে এই সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। 31 মাৰ্চ 2021লৈ বৃদ্ধি কৰা হৈছে আপোনাৰ গাড়ীৰ সকলো যাৱতীয় নথি পত্ৰ নবীকৰণ কৰাৰ শেষ সময়সীমা। কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে বৃদ্ধি কৰিছে নবীকৰণৰ শেষ সময়সীমা। আৰু ইয়াৰ পূৰ্বতে দেখিবলৈ পোৱা গৈছিল 31 ডিচেম্বৰ ইয়াৰ শেষ সময়সীমা বান্ধি দিয়া হৈছিল। চালকৰ অনুজ্ঞাপত্ৰ, ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, পাৰ্মিট, সকলো ধৰণৰ যাৱতীয় নথি পত্ৰ নবীকৰণৰ শেষ সময়সীমা আছিল 31 ডিচেম্বৰ। আৰু তাৰ পাছতেই কৰোণা ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। এতিয়া 2021 বৰ্ষৰ 31 মাৰ্চ পৰ্যন্ত এই নিয়ম বান্ধি দিয়া হৈছে। সমগ্ৰ দেশতে প্ৰযোজ্য হ'ব এই নিয়ম। 31 মাৰ্চৰ ভিতৰত আপুনি আপোনাৰ ম্যাদ উকলা চালকৰ অনুজ্ঞাপত্ৰ হওক অথবা ৰেজিষ্ট্ৰেশ্যন কাৰ্ড অথবা যান বাহন সম্বন্ধীয় সকলো যাৱতীয় নথি পত্ৰ নবীকৰণ কৰিব পাৰিব। আৰু 31 মাৰ্চ 2021লৈ বৃদ্ধি কৰা হৈছে নথি পত্ৰৰ নবীকৰণৰ শেষ সময়সীমা। আৰু কেন্দ্ৰীয় চৰকাৰে বৃদ্ধি কৰিছে নবীকৰণৰ শেষ সময়সীমা। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইম এইটৰ দৰ্শকসকলক। চালকৰ অনুজ্ঞাপত্ৰ, ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, পাৰ্মিট, সকলো ধৰণৰ যাৱতীয় নথি পত্ৰৰ শেষ সময়সীমা বান্ধি দিয়া হৈছে। কৰোণা ভয়াৱহতাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু শেহতীয়াকৈ এটা টুইটাৰ হেণ্ডেল যোগে প্ৰকাশ কৰিছে গুৰুত্বপূৰ্ণ তথ্য। সমগ্ৰ দেশতে প্ৰযোজ্য হ'ব এই নিয়ম। ইয়াৰ পূৰ্বতে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ 31 ডিচেম্বৰ শেষ সময়সীমা বান্ধি দিয়া হৈছিল। আৰু 31 ডিচেম্বৰৰ ভিতৰত সকলো ধৰণৰ নথি পত্ৰ নবীকৰণ নকৰিলে ৰাজপথৰ ওপৰত জৰিমনাৰ সন্মুখীন হ'ব বুলি ইতিমধ্যে জনাইছিল চৰকাৰে। আৰু তাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় চৰকাৰে গুৰুত্বপূৰ্ণ তথ্য প্ৰকাশ কৰিছে টুইটাৰ হেণ্ডেল যোগে। 31 মাৰ্চ পৰ্যন্ত বৃদ্ধি কৰা হৈছে আপোনাৰ লাইচেন্স অথবা ৰেজিষ্ট্ৰেশ্যন কাৰ্ডকে ধৰি বাহনসমূহৰ যাৱতীয় নথি পত্ৰসমূহৰ নবীকৰণৰ দিন এতিয়া বৃদ্ধি কৰা হৈছে। 31 মাৰ্চ পৰ্যন্ত আপোনাৰ হাতত এতিয়া সময় আছে। আৰু 31 মাৰ্চৰ ভিতৰত আপুনি আপোনাৰ প্ৰতিটো যান বাহনৰ প্ৰতিখন কাগজ, ম্যাদ উকলা প্ৰতিখন কাগজ নবীকৰণ কৰক। পৰিবহণ বিভাগৰ কাৰ্যালয়ত ইয়াৰ কাম ইতিমধ্যে চলি আছে। আৰু 31 মাৰ্চৰ ভিতৰত এই কাম সম্পূৰ্ণ কৰিবলৈ ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰা হৈছে। তাৰ পাছতে যদিহে কোনো ধৰণৰ ম্যাদ উকলা নথি পত্ৰ লৈ আপুনি বাহন চলায় তেনেহ'লে ৰাজপথৰ ওপৰত পৰিবহণ বিভাগৰ আৰক্ষীয়ে আপোনাক জৰিমনা বিহিবলৈ সক্ষম হৈ থাকিব, তৎপৰ হৈ থাকিব আৰক্ষী প্ৰশাসনৰ লগতে পৰিবহণ বিভাগো। 31 মাৰ্চ পৰ্যন্ত বৃদ্ধি কৰা হৈছে দিন। 2021 চনৰ 31 মাৰ্চ পৰ্যন্ত এই দিন বৃদ্ধি কৰা হৈছে। চালকৰ অনুজ্ঞাপত্ৰ, RC, পাৰ্মিট, সকলো ধৰণৰ যাৱতীয় কাগজ পত্ৰৰ নবীকৰণ আপুনি কৰিবলৈ এতিয়া সময় পাব কেইটামান দিন, কিয়নো 31 মাৰ্চ পৰ্যন্ত বৃদ্ধি কৰা হৈছে বুলি ইতিমধ্যেই জনাইছে কেন্দ্ৰীয় চৰকাৰে টুইটাৰ হেণ্ডেলযোগে। এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো টাইম এইটৰ দৰ্শকসকলক। পূৰ্বতে 31 ডিচেম্বৰ 2020 পৰ্যন্ত বৃদ্ধি কৰা হৈছিল শেষ সময়সীমা। আৰু যাৰ ফলশ্ৰুতিত পৰিবহণ বিভাগৰ কাৰ্যালয়সমূহত এই নবীকৰণ প্ৰক্ৰিয়া চলি আছিল। ইতিমধ্যেই মহানগৰ জিলা পৰিবহণ বিষয়া গৌতম দাসেও বিভিন্ন সময়ত অভিযান চলোৱা পৰিলক্ষিত হৈছিল, সজাগতামূলক সভা কৰা অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছিল। আৰু তাৰ মাজতে সকলো লোকে ভিৰ কৰাও পৰিলক্ষিত হৈছিল। প্ৰায় সকলো লোকে ভিৰ কৰিছিল পৰিবহণ বিভাগৰ কাৰ্যালয়ত। আৰু চালকৰ অনুজ্ঞাপত্ৰ, RC, পাৰ্মিট, সকলো ধৰণৰ নবীকৰণৰ সমান্তৰালকৈ যিসমূহ কৰ দিবলগীয়া হৈ আছে লোকসকলে, সেই কৰসমূহো অতি সোনকালে পৰিশোধ কৰাৰ বাবে এক নিৰ্দেশনা প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে। আৰু শেষ সময়সীমা বৃদ্ধি কৰিছে 2021ৰ 31 মাৰ্চ পৰ্যন্ত। আৰু 31 মাৰ্চ পৰ্যন্ত এই সময়সীমা বৃদ্ধি কৰা হৈছে। সমগ্ৰ দেশতে প্ৰযোজ্য হ'ব এই নিয়ম। পূৰ্বতে 31 ডিচেম্বৰ 2020লৈকে বৃদ্ধি কৰা হৈছিল শেষ সময়সীমা। আৰু তাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে 3টাকৈ মাহ বৃদ্ধি কৰি দিছে। 31 মাৰ্চ পৰ্যন্ত বৃদ্ধি কৰি দিয়া হৈছে। 31 মাৰ্চৰ ভিতৰত গাড়ীৰ সকলো নথি পত্ৰ, যাৱতীয় নথি পত্ৰসমূহ নবীকৰণ কৰাৰ লগতে সকলো ধৰণৰ নীতি নিয়ম মানি চলিহে গাড়ীসমূহ চলাব পাৰিব ৰাজপথৰ ওপৰত। অন্যথা ৰাজপথৰ ওপৰত পৰিবহণ বিভাগৰ যান বাহন আৰক্ষীয়ে বিভিন্ন সময়ত জৰিমনা বিহিবৰ বাবে সষ্টম হৈ থাকিব ৰাজপথৰ ওপৰত। আৰু
অত্যাধিক জরিমনা বিহা হব বলে ইতিমধ্যে জানাইছে সরকারি পক্ষের পর। তারপরে দিন বৃদ্ধি করা পরিলক্ষিত হয়েছে। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে করোনাকালীন পরিস্থিতির বাবে বিভিন্ন সময়ত বহু কাম কৰিবলৈ অপারগ হৈ পৰিছিল লোকসকল, বহু সময় অপচয় হৈছিল করোনাকালীন পরিস্থিতির বাবে, যার ফলশ্রুতিত বন্ধ কৰি ৰাখিবলগীয়া হৈছিল বহু প্রতিষ্ঠান। তেনে পরিপ্রেক্ষিতত এতিয়া পুনৰ বৃদ্ধি কৰি দিয়া হৈছে সেই সময়সীমা, আৰু সেই সময়সীমা বান্ধি দিয়া হৈছে 31 মাৰ্চ 2021।